হয় মাজত মাত্ৰ এটা দিন আৰু তাৰ পিছতে দেশজুৰি পালন কৰা হ'ব বছৰৰ অন্তিমটো দিন আৰু এই মুহূৰ্তত যিহেতু ৰাজ্য চৰকাৰে একত্ৰিছ ডিচেম্বৰৰ দিনা দুৰ্ঘটনা ৰোধ কৰাৰ বাবে এক প্ৰয়াস তেওঁলোকে কৰিছে ৰাজ্য চৰকাৰৰ ফালৰ পৰা আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ নলবাৰী জিলাৰ চক বজাৰত আৰু চক বজাৰত আপোনালোকে এই প্ৰয়াস আপোনালোকে সেই পৰিৱেশটো আপোনালোকক পোনপ্ৰথমে দেখুৱাই লৈছোঁ ইয়াতে আৰক্ষীৰ পৰা জিলা প্ৰসন জিলা পৰিবহণ বিষয়াৰ সকলোবোৰ আচলতে লোক আছে তেওঁলোকে সকলোকে আচলতে তন্নতন্নকৈ ইয়াত চেক কৰা এই মুহূৰ্তত পৰিলক্ষিত হৈছে সকলো লোকৰে আচলতে তেওঁলোকে ব্ৰীথ এনালাইছে এনা ব্ৰেথ এনালাইজাৰ তেওঁলোকে কৰিছে আৰু বহুসংখ্যক আচলতে লোককে তেওঁলোকে আচলতে মদ্যপান কৰি এই বাহনসমূহ চলোৱা তেওঁলোকে ধৰাত পেলাইছে আৰু তাৰপিছতে যথেষ্ট আচলতে ইয়াতে ফাইন কৰা আচলতে জৰিমনা বিহা আচলতে ইয়াতে দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত মই দেখুৱাইছোঁ আপোনালোকক এয়া নিশাৰ আচলতে পৰিৱেশ নলবাৰীৰ চক বজাৰত আৰু সকলোবোৰ আচলতে জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়ৰ যিসমূহ আচলতে বিষয়ববীয়া তেওঁলোকৰ লগত আচলতে জিলা পৰিবহণ বিষয়াগৰাকীও এই মুহূৰ্তত উপস্থিত আছে আৰু লগতে নলবাৰীৰ যি আৰক্ষী নলবাৰী আৰক্ষী আচলতে উপস্থিত আছে মই পোনপ্ৰথমে জিলা পৰিবহণ বিষয়াগৰাকীৰ ওচৰলৈ আহিছোঁ ছাৰ পোনপ্ৰথমে আপোনাৰ ওচৰলৈ আহিছোঁ কি জনাব আপোনালোকে আজি কিছুদিনৰ পৰা আজি একত্ৰিছ ডিচেম্বৰৰ দিনা দুৰ্ঘটনা আচলতে ৰোধ কৰাৰ বাবে এক প্ৰয়াস কৰিছে কেনেকুৱা কেনেকুৱা সফল আমি এতিয়া আমি ৰেগুলাৰ চেকিং কৰি আছোঁ যাতে ৰাইজে মদ খাই পেলাই ৰাস্তাত গাড়ী বা মটৰ চাইকেল নচলায় এই গাড়ী মটৰ চাইকেল চলোৱাৰ লগতে তেখেতসকলেও নিজে হ'ব দুৰ্ঘটনা ঘটিব আৰু পাব্লিকৰ ৰাস্তাত গৈ থকা মানুহকো ঘটনা দুৰ্ঘটনা কৰিব সেইকাৰণে আমি প্ৰচাৰ কাৰ্য চলাই আছোঁ লিপলেট বিলাইছোঁ মানুহৰ মাজত সজাগতা আনিছোঁ কিন্তু তথাপিও দুই এজন এতিয়াও চালকে আজিও এতিয়া পালোঁ ইয়াত দুজন এতিয়া চালকৰ মটৰ চাই আৰোহী ড্ৰিংকছ কৰি গাড়ী চলাইছে আমি দুটা এতিয়া কেছ ৰুব কিন্তু অলপ কমিছে নকওঁ নহয় আজি যিটো মানে আমি পদক্ষেপ লৈছোঁ গভমেণ্টে যিটো পদক্ষেপ ল'ব এন পুলিচ বাহিনীয়ে যিটো পদক্ষেপ লৈছে ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্ট পুলিচ ডিপাৰ্টমেণ্ট যিটো পদক্ষেপ লয় সেই পদক্ষেপৰ কাৰণে অলপ কমিছে বহুত ভাগ কমিছে তাৰপিছত আমি মানে হাণ্ডড্ৰেড পাৰ্চেণ্ট কৰিব লাগিব যেনেকৈ হেলমেটো হাণ্ড্ৰেড পাৰ্চেণ্ট হ'ব লাগিব যাতে চবেই পিন্ধক আৰু মদ খোৱাওঁ চাই যাতে চলাই যাওঁতে মদ খাই চলাব নালাগিব নহ'লে আমি এনেকৈ সজাগতা কৰি থাকিলেও একো লাভ নহ'ব আৰু পথত দুৰ্ঘটনা বাঢ়ি যাব একত্ৰিছ ডিচেম্বৰ কেনেধৰণৰ পৰিকল্পনা কৰি একত্ৰিছ ডিচেম্বৰ আমি ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্ট পুলিচ ডিপাৰ্টমেণ্ট প্ৰশাসনৰ সকলো লোক খাই একত্ৰি দিনততো আমি হেলমেটৰ চেকিং চলিয়েই থাকিব চলিও আছে এতিয়া আৰু একত্ৰিছ তাৰিখে আমি ৰাতি এইটো পদক্ষেপ ল'বই লাগিব কিয় কৈছোঁ যোনদিনাখন পঁচিছ তাৰিখ সেইদিনাখনো আমি বাছৰ পিকনিকৰ গৈছোঁ একত্ৰিছ তাৰিখেও পিকনিক খাব যাব বা ৰাতি পাৰ্টি চাৰ্টি খাই আহিব সেইখিনি আমি গোটেই ৰাতি গম পাই যে মানুহৰ যেতিয়া চলাচল বন্ধ হ'ব আমি তেতিয়ালৈকে আমি নহয় তেতিয়ালৈকে আমি ডিউটি কৰি থাকিম আমি নিশা অঁ নিশা লাগিছে যেতিয়ালৈকে গাড়ী চলি থাকিব আমিতো গম পাম ন আইডিয়া এটা কৰিব পাৰিম তেতিয়ালৈকে কিয় কৈছোঁ যি ৰাতি মদ খাই একত্ৰিছ তাৰিখৰ ভাৰতৰ পিছত কিছুমানে খাই বৈ ওলাই আহে কিছুমানে কিছুমান ফূৰ্তি কৰিবই আহে মানে এনেকুৱা ভাবে যে মই ড্ৰিংক্স কৰি ফূৰ্তি কৰিব ওলাই আহিছোঁ বৰ ডাঙৰ কাম কৰিছোঁ তেনেকুৱা বহুতে ভাবে ক'ত ক'ত আমি এতিয়া গৈছিলোঁ এই গাজিয়াৰ পৰা তাত গ'লোঁ তাৰপৰা আমি ইয়ালৈ আহিলোঁ তাতো আমি দুই এটা হেলমেটৰ কেছ হেৰিব ডাংকেন হেৰি পোৱা নাই এতিয়া আমি ইয়ালৈ আহিলোঁ ইয়াত আমি দুই তিনিজন এতিয়া আমি কেছ পাইছোঁ দুটা তিনিজনৰ যিসকলে মদ্যপান কৰিছে আৰু যিসকলে হেলমেট পিন্ধা নাই জৰিমনাটো আচলতে কিমান টকাৰ আছে হেলমেটতো আপোনাৰ ওৱান থাউজেণ্ড যদি আৰ্হিজনী পিন্ধি যায় যিজনে চলাই যাব যিজনে অ'নাৰ তেওঁ ভৰিব লাগিব যদি বেলেগ এজন মানুহ লৈ যায় তেওঁ ভৰিব লাগিব আৰু এইটো আপোনাৰ এটা ছাছপেণ্ড হ'ব লাইচেঞ্চ মদ খালে আৰু দহ হাজাৰ টকা ফাইন হ'ব এইটো ক'ৰ্টত কৰিব হেৰি কৰিব এই ফাইনটো হ'ব দহ হাজাৰ টকা আৰু তেওঁৰ লাইচেঞ্চখন ছাছপেণ্ড হ'ব হয় মই দেখুৱালোঁ এয়া আছিলে নলবাৰী জিলা পৰিবহণ বিষয়া আৰু এনেধৰণে এতিয়া এই নিশাৰ ভাগত এনেধৰণে নলবাৰী আৰক্ষী প্ৰশাসন লগতে জিলা পৰিবহণ বিভাগৰ যি কাৰ্যালয়ৰ আচলতে যিসমূহ বিষয়ববীয়া আছে সকলোবোৰ এনেধৰণে তেওঁলোকে ব্যস্ত হৈ পৰিছে সকলো লোককে আচলতে এই পথেৰে চলাচল কৰা সকলো লোককে তেওঁলোকে তন্নতন্নকৈ তেওঁলোকে চেক কৰিছে ডাঙৰে হওক বা ডাঙৰ বাহনেই হওক বা সৰু বাহনেই হওক সকলোবোৰকে আচলতে তেওঁলোকে চাইছে যাতে কোনো ধৰণৰ লোকে আচলতে আচলতে বা চালকসমূহে যাতে কোনো ধৰণৰ সুৰাপান তেওঁলোকে কৰি আচলতে এই গাড়ীসমূহ তেওঁলোকে যান বাহনসমূহ তেওঁলোকে চলোৱা নাই তাৰে প্ৰতি লক্ষ্য ৰাখি এনেধৰণে এই চেকিঙৰ ব্যৱস্থা ইয়াতে কৰা দেখিবলৈ পোৱা গৈছে আৰু নলবাৰীৰ আজিয়ে নহয় আজি এই স্থান এই স্থানখিনিতে নহয় নলবাৰীৰ বিভিন্ন স্থানত আজি কিছুদিনৰ পৰা এনেধৰণে জিলা প্ৰশাসনৰ উদ্যোগত আচলতে নলবাৰীৰ জিলা পৰিবহণেই হওক বা নলবাৰীৰ আৰক্ষী বিভাগেই হওক সকলোৱে আচলতে এনেধৰণে বিভিন্ন স্থানত এই চেকিঙৰ কাৰ্য কাৰ্য চেকিং আচলতে চলাই যোৱা দেখিবলৈ পোৱা গৈছে আজি দিনৰ ভাগতে হওক বা সন্ধিয়াৰ ভাগতে হওক নলবাৰীৰ একত্ৰিছ নং ৰাষ্ট্ৰীয় হাইপথত তেওঁলোকে এই যি চেকিং সেই চেকিঙৰ ব্যৱস্থা কৰিছিলে আৰু এই মুহূৰ্তত নলবাৰী চহৰৰ মাজমজিয়াত আচলতে এই মুহূৰ্তত নলবাৰী চহৰত বিভিন্ন আচলতে সুৰাৰ যি ব্যৱসায়িক ব্যৱসায়িক প্ৰতিষ্ঠান সেই যথেষ্ট গঢ় লৈ উঠিছে আৰু নিশাৰ ভাগত আচলতে যথেষ্ট সুৰাশক্ত যুৱকে আচলতে তেওঁলোকে সুৰাশক্ত যুৱকসকলে তেওঁলোকে এনেধৰণে আচলতে এই বাহনসমূহ উদন্তভাৱে তেওঁলোকে চলাই যাতায়ত কৰে আৰু তাৰে প্ৰতি লক্ষ্য ৰাখি এই এই মুহূৰ্তত নিশাৰ ভাগত আচলতে জিলা পৰিবহণ বিষয়া নিজে আচলতে ইয়াত উপস্থিত থাকে সকলোকে আচলতে তন্নতন্নকৈ চেক কৰিছে আৰু কিছুসংখ্যক লোকক ইয়াতে জৰিমনা বিহা হৈছে আৰু এই মুহূৰ্ততো এই চেকিঙৰ যি ব্যৱস্থা সেই বৰ্তমান অব্যাহত আছে